So hello everyone, moi asu B Borua College or Getot. B Borua College is one of the finest institutes of Assam. Aru degree level or college is one of the oldest hoy, bahut purana college ekhon. It was established in 1943. 80 bochor agote established hoy ekhon college. Aru okhomor bitor nam thoka ekhon college, their department bo bahut beshi famous. Moi campus or bitor humabole goi asu apnalokok campus tour tu dim. Ki ki department ase aru admission procedure tu yat kenekua hoy. Aru entrance pate ne direct admission hoy ba yat কাট অফ মার্কস কিমান আৰু সকলোকে তথ্য জনাবলৈ চেষ্টা কৰিম, লগত থাকক। আহক, এইখনে হৈছে ঐতিহ্যমণ্ডিত বি বৰুৱা কলেজৰ মেইন গেট। বি বৰুৱা অৰ্থাৎ ভোলানাথ বৰুৱা, তেখেতৰ মূৰ্তিটো গেটৰ সন্মুখতে দেখা পাব। প্ৰতি বছৰে অসমৰ বিভিন্ন জিলাই হওক বা নৰ্থ ইষ্টৰ বিভিন্ন ৰাজ্যৰ পৰা ল'ৰা ছোৱালী, চুকে কোণৰ পৰা আহি ল'ৰা ছোৱালী, মেধাৱী ছাত্ৰ ছাত্ৰী আহি এই বি বৰুৱা কলেজৰ কেম্পাছ ভৰাই তোলে। গেটখনত সোমাই সোঁ চাইডে আপোনালোকে এটা প্ৰেক্ষাগৃহ দেখা পাব, ভূপেন হাজৰিকা প্ৰেক্ষাগৃহ। ইয়াতে সকলো ফাংচনছ হওক বা আপোনালোকৰ এডমিশ্যন ল'বলৈ যেতিয়া আহিব, এডমিশ্যন প্ৰচিডিয়াৰটো এই প্ৰেক্ষাগৃহৰ ভিতৰতে হয়। মেইন গেটৰ পৰা সোমাই যেতিয়া আপোনালোকে লেফ্ট টাৰ্ণিংটো ল'ব, তাৰ পৰাই ক্লাছেছবোৰ বা ডিপাৰ্টমেণ্টবোৰ আৰম্ভ হৈ যায়। প্ৰথম যিটো ডিপাৰ্টমেণ্ট দেখা পাইছে সেইটো ডিপাৰ্টমেণ্ট অফ জুলজি। তেনেকৈ আগুৱাই গৈ থাকিলে বাকীবোৰ ক্লাছেছ আমি দেখা পাম। ইয়াতে বিএছচিৰ কাৰণে যিকেইটা ডিপাৰ্টমেণ্ট আছে সেইকেইটা হৈছে ফিজিক্স, মেথামেটিক্স, কেমেষ্ট্ৰি, ষ্টেটিষ্টিক্স, বটেনি, জুলজি আৰু জিঅ'গ্ৰাফী। আৰু বি এৰ কাৰণে যিখিনি ডিপাৰ্টমেণ্ট আছে সেইকেইটা হৈছে আছামিজ, বেংগলী, ইংলিছ, সংস্কৃত, হিষ্ট্ৰী, এডুকেশ্যন, ইকনমিক্স, ফিলচফি, পলিটিকেল চায়েন্স, হিন্দী আৰু জিঅ'গ্ৰাফী। হোষ্টেলৰ কথা যদি আমি ক'বলৈ যাওঁ, ইয়াতে গাৰ্লছ হোষ্টেলটো এভেইলেবল নাই। গাৰ্লছ হোষ্টেল বি বৰুৱা কলেজত নাথাকে, বয়জ হোষ্টেলটো আছে। আৰু বয়জ হোষ্টেলৰ কাৰণে আপোনালোকে যেতিয়া এডমিশ্যনৰ কাৰণে আহে তেতিয়া এপ্লাই কৰিব লাগিব। এটা ভাল লগা কথা, বি বৰুৱা কলেজৰ প্ৰথমজন প্ৰিন্সিপাল আছিল ভাৰত ৰত্ন গোপীনাথ বৰদলৈ ডাঙৰীয়া। চ' আপোনালোকক কেম্পাছটো দেখালোঁ। এতিয়া ইম্পৰ্টেণ্ট কথাটো হ'ল যে এডমিশ্যন প্ৰচিডিয়াৰটো কেনেকুৱা। ইয়াৰ মই খবৰ কৰি গম পালোঁ যে এডমিশ্যন যিটো ডেট দিয়া হয়, অভিয়াছলি হাই ছেকেণ্ডেৰী ৰিজাল্টৰ পিছতে আৰম্ভ হয়। যদি ডিগ্ৰীৰ কথা আমি কওঁ, লগে লগে তেওঁলোকৰ অফিচিয়েল ৱেবছাইট, মই তলত লিখি দিছোঁ, অফিচিয়েল ৱেবছাইটটোতে ডেটছখিনি দি দিয়া যায় যে কোনটো ছায়েন্সৰ হওক বা আৰ্টছৰ হওক এডমিশ্যনৰ ডেট কেতিয়া, ফৰ্মচ কেতিয়া দিয়া হ'ব। তো আপোনালোকে ৱেবছাইটটো চেক কৰিব লাগিব। আৰু ৱেবছাইট চেক কৰাৰ পিছত যেতিয়া আপোনালোকে ফৰ্মছখন ফিল আপ কৰিব, প্ৰথমতে আপোনালোকৰ মাৰ্কছ চাব। তো মেৰিট বেচিছত প্ৰথমতে আপোনালোকক ছিলেক্ট কৰা হ'ব। ছায়েন্সৰ ক্ষেত্ৰত কৈছোঁ, প্ৰথমতে মেৰিট বেচিছত ডিপাৰ্টমেণ্ট ৱাইজ লিষ্টবিলাক ওলাব। আৰু সেই লিষ্টবিলাক ওলোৱাৰ পিছত যিখিনি নাম আছে সেই নামখিনিৰ মাজতে বা সেই ষ্টুডেণ্টছখিনিৰ মাজত এণ্ট্ৰেঞ্চ পতা হ'ব। আৰু এণ্ট্ৰেঞ্চটো কম্পালচৰি, ছায়েন্সৰ কাৰণে এণ্ট্ৰেঞ্চ পাতে, প্ৰতিটো ছাবজেক্টৰ কাৰণে এণ্ট্ৰেঞ্চ পাতে। এটা কাট অফ পাৰ্চেণ্টেজ, আৰু কাট অফটো বৰ বেছি কম হৈ নাযায়, মানে 85 ডিষ্টিংচনটো মিনিমাম লাগিবই আপোনালোকক। মেবি যিহেতু এখন হাই প্ৰফাইল ইনষ্টিটিউট বুলিয়ে কৈছে, কিবা এটা মিনিমাম পাৰ্চেণ্টেজ চাই আপোনালোকৰ লিষ্ট ওলাব। সেই লিষ্টখনৰ মতে আপোনালোকে এণ্ট্ৰেঞ্চত বহিব লাগিব। ছিলেক্ট হ'লে আপোনালোকে ইয়াত ছিট পাব। আৰ্টছৰ ক্ষেত্ৰত এণ্ট্ৰেঞ্চৰ কথা নাই, অকল জিঅ'গ্ৰাফীৰ বাহিৰে জিঅ'গ্ৰাফীত এণ্ট্ৰেঞ্চ পতা হয়। বাকী গোটেইকেইটা ছাবজেক্ট মেৰিট বেচিছত হয়, হাই ছেকেণ্ডেৰী মাৰ্কছ আহে, আপোনালোকৰ ইয়াত এডমিশ্যন হ'ব। চ' এডমিশ্যনৰ কথা সেইখিনি, আপোনালোকে যেতিয়া মেইন গেটখন দি আহি সোমাই যায়, সোমাই পেলাই ৰাইট টাৰ্ণিং লৈ ল'লে এডমিশ্যনৰ প্ৰিন্সিপালছৰ অফিচ হওক বা এডমিশ্যন গোটেই প্ৰচেছটো হওক, এডমিশ্যনৰ গোটেই কামখিনি ইয়াতে হয়। আৰু ডেটটো কেতিয়া বা কি ধৰণে হ'ব বা ফৰ্মছ কেতিয়া দিব সেইটো অফিচিয়েল ৱেবছাইটত তেওঁলোকে আপলোড কৰি থয়। চ' এইখিনি আছিল কথাটো। আশা কৰোঁ ভিডিঅ'টো অলপ হ'লেও আপোনালোকে হেল্পফুল হ'ল। এয়া আছিল বি বৰুৱা কলেজৰ কথা। মই আকৌ লগ পাম বেলেগ এখন ইনষ্টিটিউটত বেলেগ এটা কেম্পাছৰ পৰা। চ' টিল দেন থেংক ইউ ছ' মাছ।